মই 500 টকা দিয়া নাই কাৰণে যাব পৰা নাছিল। তেওঁৰ হাতত 1 টকাও নাই। ভাগ্য ভাল, মই পইচা দিয়া নাছিলো বুলিহে। আচ্ছা, তুমি ৰাজা মানে তোমাৰ সকল হাজবেণ্ডক ঘূৰাই বিচাৰানে? বিচাৰো। জানিতো ডিভৰ্চি মাইকী মানুহ বুলি ক'লে মানুহবোৰে বেলেগ দৃষ্টিৰে চায়। কি দৃষ্টিৰে চায়? কি দৃষ্টিৰে চায়? আৰে জানিব লাগিবতো কি দৃষ্টিৰে চায়। ৰাজা এনেই থাকিলেও মোক সেইখিনিৰ পৰা বচাই আছিল। তাৰ মানে আপোনালোকৰ সম্বন্ধ সিমানখিনি? এৰা, বুজা, তোমালোকৰ কনচেপ্টটোৱে ভুল। বিবাহটো কেতিয়াবা চুক্তি হ'ব পাৰেনে? আমি মানুহবোৰ ইমান যান্ত্ৰিক হৈ যোৱা নাই। বিবাহ হৈছে দুটা মনৰ, দুটা দেহৰ, দুটা আত্মাৰ পবিত্ৰ মিলন, যাৰ সাক্ষী স্বয়ং ভগৱানক কৰা হয়। প্ৰথম বিয়াখন তেনেকৈ আছিল আৰু ময়ো তেনেকৈয়ে ভাবিছিলোঁ, কিন্তু মোৰ বিশ্বাস হেৰাই গৈছিল। সেই ভাবিয়ে কচক মাৰি ধৰিলা। বুজিছা, আজিৰ দিনত নাৰী আৰু পুৰুষ সমান। পুৰুষৰ সমান হবলৈ গৈ একেবাৰে গছক মাৰি ধৰিব নালাগে। দুয়ো মিলা প্ৰীতিৰে সংসাৰখন আগুৱাই লৈ যাব লাগে। চিম্পল কথা। এই লাচিতৰ কাৰণেহে তেনেকুৱা হল। ইয়াৰ বাবে দায়ী তুমি। লাচিতটোকো সিদিনাখন আহিছে। আজি 3 বছৰে তুমি মানুহটোক মাইকী মানুহৰ কাম কৰালা, ঘৰৰ মাজত আবদ্ধ কৰি ৰাখিলা, তাৰ ফলত মানসিকভাৱে সি সলনি হৈ গ'ল। ৰাজা আৰু লাচিতৰ মাজৰ পাৰ্থক্য কি জানা? লাচিতে আৰ্থিক প্ৰয়োজনৰ বাবে এই ৰূপ ল'লে আৰু ৰাজাই মানসিক প্ৰয়োজনৰ বাবে এই ৰূপ ল'লে। বুজিছা? এটাৰ কাৰণে চৰকাৰ দায়ী আৰু আনটোৰ কাৰণে ঘৰৰ চৰকাৰ দায়ী। তাৰমানে ৰাজাক আৰু মই ঘূৰাই নাপাম নেকি? মই ভাবো প্ৰথমতে তুমি নিজক সলনি কৰি লোৱা। ৰাজাক বুজাই বঢ়াই হলেও অইন কৰিবলৈ লৈ যোৱা আৰু তাক অনুভৱ কৰোৱা যে তাৰ নিৰাপত্তাত তুমি আছা, তাৰ সাহায্যত তুমি আছা। মুঠতে যেনেকৈ হওক, কান্দি হওক, খং কৰি হওক, বুজাই হওক, তাৰ পুৰুষত্ব তুমি জগাই তোলা। দেখিবা সি এদিন তোমাৰ ওচৰলৈ ঘূৰি আহিছে, যদিহে তুমি বিচাৰা। এতিয়াহে বুজি পাইছে মূৰ্খ এইবিলাক সেইবিলাক। আপুনি কি কৈছিলে? তেওঁক কি কৈছিলে আপুনি? কি হা, আপুনি যে সব দুখ নাৰীৰ ওপৰত জাপি দি এতিয়া পুৰুষবাদ যে হৈ পৰিলে, আপুনি কথাটো কি হা? আপুনি কি কৈছিলে এতিয়া কওকচোন, কি কৈছিলে কওকচোন হা? ক্ষমা খুজিব লাগে, মই আপোনাৰ নিৰাপত্তাত আছো হা, মই আপোনাৰ আপোনাৰ আশ্ৰয়ত মই আছো। কি বুলি ভাবিছে হে আপুনি, কি বুলি ভাবিছে আপুনি? ক্ষমা খুজক, সমগ্ৰ নাৰী জাতিৰ সন্মুখত ক্ষমা খুজক, আপুনি ক্ষমা খুজক। হে ভগৱান, হেৰা, মই সেই ধৰণে কোৱা নাছিলো। মানে কথা হৈছে কি, এই ধৰণে আমি আমাৰ সংসাৰখন চলাই নিব লাগিব, সুখৰ সোণৰ সংসাৰ এখন গঢ়িব লাগিব। এই ধৰণে এখোজো যাব নোৱাৰে, একো এটা কৰিব নোৱাৰে, কথা কবলৈ আহিছে। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, বঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোগ কৰে ফটাক চিপ পুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ মেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, মেগি নুডলছ, হিৰো ডুৱেট, চেভলন এণ্টিছেপ্টিক লিকুইড, হাৰ্পিক, ডু ইউ ভেস্পা, হিমালয়ান নিম ফেচ ৱাছ, গার্নিয়ার এক্নোমেন, এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন।